ইতিমধ্যে সমগ্র ভারততে কোভিডৰ সংক্রমণ বৃদ্ধি পাবলৈ ধৰিছে কোভিড 19 এ পুনৰ এবাৰ আতংকৰ সৃষ্টি কৰিছে ভাৰতত এবাৰ কোভিডক লৈ দেশৰ স্বাস্থ্যমন্ত্রী কেশব মহন্তই এক জৰুৰী বৈঠকত বহিছে কেন্দ্ৰীয় স্বাস্থ্যমন্ত্রীৰ লগত ৰাজ্যৰ স্বাস্থ্যমন্ত্রী গৰাকীয়ে বৈঠকত বহা পৰিলক্ষিত হৈছে আৰু এই বৈঠকত কেতবোৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে সবিস্তাৰে জানক এই ভিডিঅৰ জৰিয়তে মহামাৰী কোভিডক লৈ পুনৰ এবাৰ আতংক স্বাস্থ্যমন্ত্রী কেশব মহন্তৰ এক জৰুৰী বৈঠক কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীৰে বৈঠকত বহিছে মন্ত্রী কেশব মহন্ত সকলো ৰাজ্যত কোভিড বিধি সতর্কতামূলকভাৱে অবলম্বন কৰিবলৈ নিৰ্দেশনা ইতিমধ্যে প্ৰকাশ কৰা হৈছে সমগ্র দেশত হুড়াহুড়ে বৃদ্ধি পাইছে কোভিড আক্রান্ত রোগীর সংখ্যা যার পাছত স্বাস্থ্য বিভাগ আৰু অধিক শঙ্কিত হোৱা পৰিলক্ষিত হৈছে ইতিমধ্যে কোভিডৰ নিয়মসমূহ কঠোৰভাৱে বলবৎ কৰা হৈছে দেশত প্ৰতিদিনে 6000তকৈ অধিক লোক আক্রান্ত হৈছে কৰোনা মহামাৰীত যার পাছত স্বাস্থ্য বিভাগ আৰু অধিক আতংকিত হোৱা পৰিলক্ষিত হৈছে হটস্পট চিনাক্ত কৰাৰ বাবে কেন্দ্ৰীয় চৰকাৰে নিৰ্দেশনা দিছে কোনটো স্থানৰ পৰা কোভিড আক্রান্ত রোগীর সংখ্যা অধিক বৃদ্ধি পাইছে সেই স্থান চিনাক্ত কৰিবলৈ নিৰ্দেশনা ইতিমধ্যে প্ৰকাশ কৰিছে কেন্দ্ৰীয় চৰকাৰে কোভিডৰ পৰিস্থিতি মোকাবিলা কৰিব পৰাকৈ প্ৰস্তুতি সম্পূৰ্ণ কৰিবলৈ নিৰ্দেশনা দিছে ৰাজ্যসমূহক 10 আৰু 11 এপ্ৰিলত সমগ্ৰ দেশত কোভিডক লৈ কৰা হ'ব মক ড্ৰিল কেন্দ্ৰীয় চৰকাৰে এই সন্দৰ্ভত এক তথ্য সদৰি কৰি জানিবলৈ দিছে মহামাৰী কোভিডক লৈ পুনৰ এবাৰ আতংকৰ সৃষ্টি হৈছে সমগ্ৰ দেশজুৰি ইতিমধ্যে ভাৰতৰ বিভিন্ন ৰাজ্যত কোভিড প্ৰটকল আৰু অধিক কঠোৰ কৰি তোলা হৈছে ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে ৰাজ্যসমূহক আৰু অধিক সতৰ্ক হৈ থকাৰ এক নিৰ্দেশনা জাৰি কৰা পৰিলক্ষিত হৈছে লাহৰি ঘাটত এক ভয়ংকৰ অগ্নিকাণ্ড সবিস্তাৰে জানক এই ভিডিঅৰ জৰিয়তে লাহৰি ঘাটৰ ভোৰাগাঁৱত ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডত কেইবাটাও বাহগৃহ জ্বলি বস্মীভূত হোৱা পৰিলক্ষিত হৈছে মুহূৰ্ততে জুয়ে আৱৰি ধৰিছে সমগ্ৰ অঞ্চল অগ্নি নিৰ্বাপনৰ অপ্ৰাণ চেষ্টা চলাইছিল স্থানীয় ৰাইজে বহু পলমকৈ উপস্থিত হৈছিল অগ্নি নিৰ্বাপক বাহিনী কিন্তু এই ঘটনাৰ ফলত কোনো লোকৰ হতাহতি হোৱাৰ খবৰ লাভ কৰা হোৱা নাই অৱশ্যে এই অগ্নিকাণ্ডৰ ফলত বিস্তৰ ক্ষতিসাধন হোৱা পৰিলক্ষিত হৈছে বহু লাখ লাখ টকাৰ সা সম্পত্তি জ্বলি ছাই হৈছে আপোনাৰ মোবাইলত অহা এটা এছ এম এছে খালী কৰি দিব পাৰে আপোনাৰ বেংকৰ একাউণ্ট সবিস্তাৰে এই ভিডিঅ'ৰ জৰিয়তে জানি ৰাখক এটা এছ এম এছে খালী কৰি দিব পাৰে আপোনাৰ বেংকৰ একাউণ্ট সৰ্বসাধাৰণ এ পি টি চি এলৰ বিল পৰিশোধৰ নামত আপোনালৈও এটা ফেক এছ এম এছ আহিব পাৰে এনে মেছেজত ক্লিক কৰিলে মুহূৰ্ততে আপুনি হেৰুৱাব পাৰে আপোনাৰ সাঁচতীয়া ধন নিশাৰ ভিতৰত বিদ্যুৎ সংযোগ কৰ্তন কৰা হ'ব বুলি আপোনালৈ এক এছ এম এছ আহিছে নেকি যদি আপোনালৈ এনেধৰণৰ এছ এম এছ আহিছে তেন্তে আপুনি সাৱধান হৈ থকাৰ প্ৰয়োজন আছে দুষ্টচক্ৰৰ ভয়ংকৰ জালত পৰিব পাৰে আপুনি এ পি টি চি এলৰ তৰফৰ পৰা ভুৱা মেছেজ প্ৰেৰণ কৰিছে হেকাৰে মেছেজ অহা নম্বৰত ফোন কৰিলেই হেক হ'ব পাৰে আপোনাৰ মোবাইল পৰৱৰ্তী বিদ্যুৎ মাচুল আপডেট কৰা হোৱা নাই বুলি দুষ্টচক্ৰই মেছেজ প্ৰেৰণ কৰিব পাৰে আপোনাৰ মোবাইললৈ বিদ্যুৎ মাচুল আপডেট নকৰিলে বিদ্যুৎ সংযোগ কৰ্তন হ'ব বুলি এক ভুৱা বাৰ্তা দুষ্টচক্ৰই প্ৰেৰণ কৰিছে ৰাজ্যৰ জনসাধাৰণক বিদ্যুৎ মাচুল আপডেট নকৰিলে বিদ্যুৎ সংযোগ কৰ্তন কৰা হ'ব এই ভুল বাৰ্তা দুষ্টচক্ৰৰ এনে মেছেজ লাভ কৰিলে লগে লগে আপুনি অভিযোগ দাখিল কৰক অভিযোগ দাখিল কৰিবলৈ হ'লে 1912 নম্বৰত আপুনি কল কৰক আৰু কল কৰি আপোনাৰ অভিযোগ দাখিল কৰিব পাৰে অথবা নিকটৱৰ্তী উপসংমণ্ডলৰ কাৰ্যালয়লৈ গৈ আপুনি অভিযোগ দাখিল কৰিব পাৰে